চাংমান নামৰ এগৰাকী কিশোৰক টুকুৰা টুকুৰ কৰি হত্যা কৰিলে বনৰীয়া হাতীয়ে। আৰু এই ঘটনাক কেন্দ্ৰ কৰিয়ে তীব্ৰ উত্তেজনাৰ সৃষ্টি হোৱা পৰিলক্ষিত হ'ল গোৱালপাৰা জিলাৰ এটা প্ৰান্তত। ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত যে গোৱালপাৰা জিলাখনত কি হাৰত বনৰীয়া হাতী আৰু মানুহৰ সংঘাত উদ্বেগজনকভাৱে ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে। জিলাখনত এতিয়া প্ৰান্তে প্ৰান্তে বনৰীয়া হাতীৰ আক্ৰমণত অকালতে কৰুণভাৱে মৃত্যু খাপতি ল'বলগীয়া হৈছে নিৰীহ লোক। আৰু এনেধৰণৰ চৰম উদ্বেগজনক ঘটনা সংঘটিত হৈ থকাৰ মাজতে পুনৰবাৰ অনুৰূপ ঘটনা সংঘটিত হ'ল গোৱালপাৰা জিলাৰ এটা প্ৰান্তত। গোৱালপাৰা জিলাৰ আগিয়া আৰক্ষী থানাৰ অন্তৰ্গত গধাৰবাৰীত সংঘটিত হৈছে এই ধৰণৰ এক চাঞ্চল্যকৰ শোকাৱহ ঘটনা। যোৱাকালিয়ে ওলাই আহিছিল বজাৰ কৰিবলৈ বাবুল চাংমা নামৰ যুৱক এজন। কিন্তু সেই যুৱকজন যোৱাকালি ঘৰত নোযোৱাত পৰিয়ালৰ লোক চিন্তিত হৈ পৰে। বহুত বিচাৰ খচাৰ কৰিলে পৰিয়ালৰ লোকে, কিন্তু নিশাৰ ভাগত কোনো সন্ধান উলিয়াব পৰা নাছিল পৰিয়ালৰ লোকে। কিন্তু আজি ৰাতিপুৱাৰ ভাগত গধাৰবাৰীত যুৱকজনৰ খণ্ড বিখণ্ড টুকুৰা টুকুৰ হৈ পৰা সৰ্বশৰীৰ টুকুৰা টুকুৰ হৈ পৰা অৱস্থাত উদ্ধাৰ হয় যুৱকজনৰ মৃতদেহ। আৰু তাৰপিছতে বনৰীয়া হাতীয়ে জংঘলৰ পৰা ওলাই আহি সেই যুৱকজনক নৃশংসভাৱে হত্যা কৰাৰ কথাটো নিশ্চিত হৈ পৰে লোকসকল। যুৱকজন বজাৰ কৰিবলৈ আহিছিল আৰু বজাৰ কৰি ঘৰলৈ উভতি যোৱাৰ পথতে জংঘলৰ পৰা ওলাই অহা বনৰীয়া হাতীয়ে যুৱকজনক নৃশংসভাৱে হত্যা কৰি পেলায়। আজি যুৱকজনৰ যেতিয়া মৃতদেহটো প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে, তাৰপিছতে এক উত্তেজনাময় পৰিৱেশ সৃষ্টি হয়। যুৱকজনৰ মৃতদেহ এনেধৰণৰ খণ্ড বিখণ্ড অৱস্থাত উদ্ধাৰ হোৱাৰ ঘটনা পোহৰলৈ অহাৰ পিছত তাত শ শ লোকৰ সমাগম হয়। সেই দৃশ্যাংশ আছে, কিন্তু আপোনালোকক দেখুৱাব নোৱাৰোঁ, কিছু গাইডলাইন আছে যিহেতু। তো তেনেধৰণৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা হয় দেখিবলৈ পোৱা যায়। লগে লগে হোৱা দোৱা লাগে অঞ্চলটোত আৰু বন বিভাগৰ বিৰুদ্ধে ক্ষয় বুজাৰা পৰিলক্ষিত হয় স্থানীয় লোকসকলক। স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এয়া গোৱালপাৰা জিলা বন বিষয়াৰ সমান্তৰালকৈ স্থানীয় ৰাইজ। হাতী মানুহৰ সংঘাত ৰদ কৰাৰ ক্ষেত্ৰত বন বিভাগ চূড়ান্তভাৱে ব্যৰ্থ হোৱাৰ অভিযোগ তুলি এনেদৰে যি বন বিভাগ আছে গোৱালপাৰা জিলা বন বিভাগ, সেই গোৱালপাৰা জিলা বন বিভাগৰ বিৰুদ্ধে এই ধৰণে শ্লোগান দিয়া পৰিলক্ষিত হয় তথা বন বিভাগৰ বিৰুদ্ধে এই ধৰণে খবুজাৰে। অৱশ্যে ঘটনা অধিক জটিল হোৱাৰ পূৰ্বে তাত উপস্থিত হয় গোৱালপাৰা জিলা আৰক্ষী প্ৰশাসনৰ উচ্চপদস্থ বিষয়া আৰু তেওঁলোকে পৰিস্থিতি অধিক ভয়াৱহ হোৱাৰ পৰা ৰক্ষা কৰে। পিছত বাবুল চাংমা নামৰ যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছে। ৰাতিপুৱাৰ ভাগতে মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে এই ধৰণৰ যি ঘটনা, সেই ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হ'ল। বন বিভাগৰ বিৰুদ্ধে খবুজাৰি ওলাই আহিল শ শ লোক, তীব্ৰ প্ৰতিবাদ কৰা পৰিলক্ষিত হ'ল। এই প্ৰথম নহয় গোৱালপাৰা জিলাখনত এতিয়া দেখিবলৈ পোৱা গৈছে যে এই ধৰণৰ যি ঘটনা সেয়া সুলভ হৈ পৰিছে। 2024 চনতে প্ৰথম মাহ জানুৱাৰী আৰু জানুৱাৰীৰ আজি 12 তাৰিখ আৰু এই 12 তাৰিখৰ ভিতৰতে ইতিমধ্যে জিলাখনৰ 2টাকৈ প্ৰান্তত বনৰীয়া হাতীৰ আক্ৰমণত অকালতে কৰুণভাৱে মৃত্যু খাপতি ল'বলগীয়া হ'ল 2জনকৈ নিৰীহ লোক। আৰু হাতীৰ আক্ৰমণত এতিয়া নিৰীহ লোক মৃত্যুমুখত পৰাটো সুলভ হৈ পৰিছে গোৱালপাৰা জিলাখনত। আৰু লগে লগে ক'ব লাগিব দক্ষিণ কামৰূপৰ বকৰ বিভিন্ন প্ৰান্তত, বিশেষকৈ গোৱালপাৰা জিলাখনত প্ৰায় বনৰীয়া হাতীৰ আক্ৰমণত নিহত হ'বলগীয়া হৈছে নিৰীহ লোক। আৰু যাৰ পৰিপ্ৰেক্ষিতত আজি এনেদৰে দেখিবলৈ পোৱা গ'ল তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিলে জনতাই, জনসাধাৰণে এনেধৰণে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰি এই ধৰণৰ যি ঘটনা, সেই ঘটনা শীঘ্ৰে বন্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগৰ ওচৰত দাবী উত্থাপন কৰে। হাতীৰ দ্বাৰা ক্ষতিগ্ৰস্ত লোকৰ উপযুক্ত ক্ষতিপূৰণ দিব লাগিব, উপযুক্ত ক্ষতিপূৰণ দিব লাগিব, উপযুক্ত ক্ষতিপূৰণ দিব লাগিব, হাতীৰ উপযুক্ত বন্ধ হ'ব লাগিব, স্থায়ীভাৱে বন্ধ হ'ব লাগিব, বিজ্ঞানসন্মতভাৱে বন্ধ হ'ব লাগিব। আচলতে যোৱা 2 তাৰিখত ইয়াত এই সৰু এটা ৰিজাৰ্ভত হাতী সোমাইছে। তাৰপিছত আমাৰ গোৱালপাৰাৰ যিটো বন বিভাগে যেনেধৰণে ইয়াত গুৰুত্ব দিব লাগিছিল, গুৰুত্ব নিদিয়াৰ ফলত আজি 1 সপ্তাহত 2জন মানুহ মৃত্যুবৰণ কৰিলে আৰু প্ৰায় মানুহৰ 10-12টা ঘৰ ভাঙি দিলে। তাৰপিছতো কিন্তু গুৰুত্ব দিয়া নাই আৰু আজি এজন
পুলকুমলিয়া বাবলু সাংমাবুরি নামের এগারী ব্যক্তি মৃত্যুবরণ করলে। তার পিছতো কিন্তু সরকারে হয়তো গুরুত্ব দিয়া নাই, বারম্বার সরকারে সরকারক আবেদন নিবেদন করে থাকার পিছতো কোনো ধরনের গুরুত্ব নদেওয়ার পরত ডেইলি এই অঞ্চলের রাইজে ভালকে খাবলে পাওয়া নাই, ভালকে থাকিলে পাওয়া নাই। আর সেই কারণে আমি সরকারক দাবি করছো, এটা আমার সরকারে সরকারক আমার দাবি করছো যে অতি শীঘ্রে এই হাতি আর মানুষের যে সংঘাত, এই সংঘাত নির্মূল করার ব্যবস্থা করব লাগে। অন্যথা রাইজে তেনেকে সরকারের যে কাম কাজক চাই না থাকে। আজি আপনাদের নিশ্চয় জানে যে গোয়ালপাড়া জেলার হাতি আর মানুষের সংঘাত দিনক দিনে বৃদ্ধি পাইছে। তারপরে কিন্তু বিজ্ঞানসম্মতভাবে আমি প্রজেক্ট লই যা রিজার্ভ আছে সেই রিজার্ভবিল হাতির খাদ্য উপযোগী ব্যবস্থা করব লাগে, কিয়নো বনা অঞ্চলের জোনা অঞ্চল খাদ্যর সন্ধানত আহি মানুষ ঘর বাড়ি ভাঙি মানুষ ক্ষয়ক্ষতি করে, আর এই যয়ক্ষতি করেছে তারও কিন্তু কোনো ধরনের এতালেকে উপযুক্ত ক্ষতিপূরণ দিয়া নাই, যার ফলত দুখিয়া মানুষ ঘর ভাঙে। এই দুখিয়া মানুষ ঘর ভাঙার পিছতো কিন্তু সরকারে ব্যবস্থা লওয়া নাই, যার ফলত এই দুখিয়া মানুষবিলাকে পথের ভিখারী হবলগা হয়েছে। আর মানুষ পড়াশুনা করার ক্ষেত্রতো অসুবিধার সৃষ্টি হয়েছে, রাতে ঘুমখুটি হয়ে থাকবলগা হয়েছে। আর সেই কারণে আমি দাবি উঠা মন্ত্রী অতি শীঘ্রে ইয়াতে ডিসি আহিব লাগে, ডিসি আহি পেলায় ডিসিয়ে ইয়াত কব লাগে যে আজির দিনের ভিতর আজি রাতির ভিতর ইয়ার হাতি ইয়ারপর খেদি দিব লাগে, আর দিনে দিনে মানি মরিলে আমি কিন্তু আমি ইয়াতে সহ্য করে না থাকো, ইয়ার বিরুদ্ধে আমি থিতবুর আন্দোলন রাইজে করি।